Hello, my dear students. এইটো ভিডিঅ'ত মই এটা নতুন কনচেপ্ট লৈ আহিছোঁ আৰু কনচেপ্টটো হ'ল যে প্ৰাসংগিক শব্দ। তো প্ৰাসংগিক শব্দ মানে আমি কি বুজি পাওঁ? তো এটা শব্দ আছে যেনেকৈ ৰাইচ। ৰাইচ মানে কি ক'ব নালাগে, আমি সকলোৱে জানো। কিন্তু কেৱল ৰাইচ বুলি জানি থ'লে আমি এটা বাক্যত ৰাইচটো ব্যৱহাৰ কৰিব নোৱাৰিম হয়তো। তাৰ লগত আমি যদিহে নাজানো ইট নাইবা কুক। হি ইজ কুকিং ৰাইচ, হি ইজ ইটিং ৰাইচ। তো গতিকে কি হয়, কুক আৰু ইট শব্দ দুটা যদি আমি নাজানো তেতিয়াহ'লে কেৱল ৰাইচ জানি আমি ৰাইচক এটা চেণ্টেন্সত ব্যৱহাৰ কৰিবলৈ প্ৰব্লেম আহিব। তো এনেকুৱা বিভিন্ন শব্দ আছে যাৰ লগত আমি প্ৰাসংগিক শব্দবিলাক জনাটো দৰকাৰ। আজিৰ শব্দটো হাঁহিবা সকলোৱে এটা সহজ শব্দ লৈ আহিছোঁ, সেইটো হৈছে মেংগ'। মেংগ' মানে কি মই নকওঁ, ঠিক আছে। তো মেংগ' শব্দটো আমি সকলোৱে জানো, কিন্তু মেংগ' বুলি জানিলেই নহ'ব, তাৰ লগত কিছুমান প্ৰাসংগিক শব্দ আছে যেনেকুৱা কেঁচা আম, পকা আম। তো এই শব্দ দুটা নাজানিলে আমি অসুবিধাত পৰিম। মই শিকাই দিছোঁ। তো কেঁচা আমক কোৱা হয় গ্ৰীণ মেংগ' আৰু পকা আমক কোৱা হয় ৰাইপ মেংগ'। অ'কে। আৰু কিন্তু এইখিনিতে এটা কথা আহি পৰে যে পকা আম ৰাইপ মেংগ', কেঁচা আম গ্ৰীণ মেংগ'। কিন্তু কথাটো হ'ল যে আমটো পকিব, আমটো পকিব, সেই যে পকা শব্দটো আছে যিটো ভাৰ্ব হিচাপে ব্যৱহাৰ হয়, তাত কিন্তু আমি ৰাইপেন শব্দটোহে ব্যৱহাৰ কৰিব লাগিব। যেনেকৈ দ্য মেংগ' উইল ৰাইপেন, আমটো পকিব। তো তাত যদি আমি গৈ পেলাই বহুতেতো কি হয় মই দেখা পাওঁ কেতিয়াবা, বহুতেতো ভুলকৈ কি কয় যে দ্য মেংগ' উইল ৰাইপ। এইটো কিন্তু নহয়, দ্য মেংগ' উইল ৰাইপেনহে হ'ব, ঠিক আছে। তো এই ডিফাৰেঞ্চটো চাবা, ৰাইপেন মানে পকা, কিন্তু সেইটো কিন্তু ভাৰ্ব নহয়। ৰাইপ মানে পকা, এই ৰাইপটো কিন্তু ভাৰ্ব নহয়। তো কেঁচা আম, পকা আম, গ্ৰীণ মেংগ', ৰাইপ মেংগ', সেইটো হিচাপত ঠিকে আছে। এইটো কথাটো ডিফাৰেঞ্চটো নিশ্চয় গম পাইছা। তো এইখিনিতে আহি পৰে আন এটা কথা যে আমৰ বাকলি। আমৰ বাকলিটোক আমি কি ক'ম? তো বাকলিৰ ইংলিছ কেৱল আম বুলি নহয় দেই, বিভিন্ন ফ্ৰুটছ নাইবা ভেজিটেবলছ, পাচলি নাইবা ফলমূলৰ বাকলিক এটা শব্দতে প্ৰকাশ কৰা হয়। অৰ্থটো সেইটো হৈছে স্কিন, SKIN। স্কিন মানে বাকলি। গতিকে আমৰ বাকলিটো আমি স্কিন বুলিয়েই ক'ম। লগতে আৰু এটা কথা থাকে, বাকলি গুচোৱা। তো বাকলি গুচোৱাৰ ইংলিছটো আছে, সেইটো হৈছে PIL, পিল। আমি ক'ব পাৰোঁ পিল দ্য মেংগ', আমটোৰ বাকলি গুচোৱা। পিল শব্দটো আহি পৰিব তাত। তো বাকলি গুচালোঁ, বাকলি গুচোৱাৰ পিছতে আমি পাম আমৰ হাঁহখিনি, যিখিনি আমি খাওঁ। তো হাঁহৰ ইংলিছটো আম বুলি নহয়, যিকোনো ফলৰ হাঁহকে আমি এটা শব্দৰে প্ৰকাশ কৰিম, সেইটো হৈছে পাল্প, PULP, পাল্প। পাল্প মানে ফলৰ হাঁহ, যিটো আমি খাওঁ। আৰু হাঁহৰ ভিতৰত একেবাৰে কেন্দ্ৰত যিটো থাকে সেইটো হৈছে গুটি। তো গুটিটোৰো ইংলিছ এটা আছে। তো গুটিটোক কোৱা হয়, গুটি এটা থাকিব পাৰে, বেছি থাকিব পাৰে, বেলেগ বেলেগ ফল মূল লৈ পেলাই। তো গুটিটোক কোৱা হয় চিড বুলি, SEED, চিড বুলি কোৱা হয় গুটিটোক। এইটো কথা। এতিয়া কথা হ'ল যে সেই আম পাৰি আছে, আম পাৰিব লাগিব নহয় খাবলৈ হ'লে। তো পৰাৰ ইংলিছটো কি হ'ব? একো নাই, ভেৰি চিম্পল, বহুতে জানেই। তো সি আম পাৰি আছে, হি ইজ প্লাকিং মেংগ'জ। সি আম পাৰি আছে। তো এয়া হ'ল আমৰ কথা। তো তাৰপিছত আহে ফল মূলৰ কথা যিহেতুকে আহিছেই, আৰু অলপ কওঁ কেইটামান কথা। দুটা কথা হৈছে যে এটা হ'ল যে উচ্চাৰণ। দুটা শব্দৰ উচ্চাৰণ বহুতে ভুলকৈ কৰে, সেইটো হৈছে FRUIT, ফ্ৰুইট বুলি কয় বহুতে, কিন্তু ফ্ৰুইট নহয়, উচ্চাৰণটো হয়গৈ ফ্ৰুট। আৰু ঠিক সেইদৰে JUICE, বহুতে জুইচ বুলি কয়, জুইচ নক'বা, কিন্তু এইটো জুচ হে প্ৰনাউন্স হয়। আৰু গুগলত চাই ল'ব পাৰা ভালকৈ। তো ইয়াৰ পিছত আমি নেক্সট কথালৈ আহিম, সেইটো হৈছে আমৰ বাগান। আমৰ বাগান থাকে, আমাৰ ইয়াত কম, বিহাৰ ইউপিত বেছিকৈ থাকে, চাউথৰ পিনেও থাকে। তো আমৰ বাগানক কোৱা হয় মেংগ' গ্ৰ'ভ। অ'কে, মেংগ' গ্ৰ'ভ মানে হৈছে আমৰ বাগান।
আকৌ এইখিনিতে এটা কথা আহি পৰে, যেনেকৈ সুমথিৰা টেঙা কমলা, অ'কে, নাইবা তোমাৰ কঁঠাল। তো এইবিলাকৰ ভিতৰত যিটো আমি খোৱা অংশটো, কমলাটো আমি ফালি লওঁ, লৈ পেলাই এটা এটা অৰ্ধচন্দ্ৰ আকৃতিৰ যিটো আমি অংশটো পাওঁ, নাইবা কঁঠালৰ কোহবিলাক পাওঁ, এইটোক আমি নামনি অসমৰ পিনে কোহ বুলি কয়। আমৰ কোহ নাথাকিব, কমলাৰ কোহ, একোহ কমলা, কঁঠালৰ কোহ বুলি কয়। আৰু সেইটো উজনি অসমৰ পিনে কোৱা হয় ফোটা বুলি কয়, এফোটা কমলা, এফোটা কঁঠাল, তেনেকুৱা কোৱা হয়। তো এই ফোটাৰ ইংলিছটো হৈছে ছেগমেণ্ট। চেণ্টেঞ্চবিলাক ক'বলৈ গ'লে এনেকুৱা হয় যে এ ছেগমেণ্ট অফ অৰেঞ্জ, একোহ নাইবা এফোটা সুমথিৰা, এ ছেগমেণ্ট অফ জেক ফ্ৰুট, একোহ নাইবা এফোটা কঁঠাল। তো তেনেকুৱা ধৰণৰ শব্দ দুটা আমি জনাটো প্ৰয়োজনীয় বুলি মই ভাবোঁ। এইখিনিতে এটা কথা আহি পৰে, সেইটো হৈছে যে নহৰু আছে নহয়, তো নহৰুটো তুমি যদি খুলি লোৱা, এই মূৰ্ধন্য ঠটোৰ দৰে যিটো এটা অংশ আহি পৰে, সেই অংশটো যিটো আমি এফোটা বুলি বা একোহ বুলি কওঁ, তো সেইটো কিন্তু ইংলিছত কোৱা হয় CLOVE, ক্ল'ভ, এ ক্ল'ভ অফ গাৰ্লিক, এফোটা নহৰু, এইটো কিন্তু ক্ল'ভ বুলি কোৱা হয়। মহিলাসকলে জানিলে ভাল হ'ব, ৰন্ধা বঢ়া কাম কৰাসকলে, আৰু যিবিলাক মতা মানুহে ৰন্ধা বঢ়া কৰে আজিকালি, কথা নাই, মুঠতে যাৰ ৰন্ধা বঢ়াত ইণ্টাৰেষ্ট আছে তেওঁলোকে এই শব্দটো জানিলে উপকৃত হ'ব বুলি মই ভাবোঁ। এইখিনিতে এটা মই বেলেগ কথা লৈ আহিছোঁ, সেইটো হৈছে যে ৰবাব টেঙা। ৰবাব টেঙা, এইটো বেলেগ বেলেগ ঠাইত বেলেগ বেলেগ নামেৰে কয়, মই চাইছোঁ ৰবাব টেঙাটো। এই নলবাৰী বা সৰ্থেবাৰী এইটো এৰিয়াত ইয়াক হুকমা টেঙা বুলি কয়। বৰপেটাত আকৌ সেইটো বাংলা টেঙা বুলি কয়, যদি মই ভুল কোৱা নাই। আৰু বঙাইগাঁৱৰ পিনে শুনিছোঁ এইটো জাম্বুৰা বুলি কয়। যিয়ে নহওক, বস্তুটো নিশ্চয় বুজি পাইছা কোনটো বস্তুৰ কথা মই কৈছোঁ। আৰু ৰবাব টেঙাৰ ইংৰাজীটো হৈছে পমেলো। এইটো এটা নতুন ইনফৰ্মেশ্যন বুলি মই ভাবোঁ। আৰু ঠিক সেইদৰে আৰু এটা মই তেনেকুৱা শব্দ ক'ব খুজিছোঁ, অমৰা নাইবা আমৰা, ৰাইট। তো অমৰাটোক কি বুলি কয় ইংলিছত? অমৰাৰ ইংলিছ আছে হগ প্লাম। মনত ৰাখিবা, কামত আহিব। ইপিনে থাকি যায় কৰ্দৈ। কৰ্দৈ, এইটো বেংগলী নাইবা হিন্দীত কামৰাঙা বুলি কয়। তো কৰ্দৈৰ ইংলিছটো হৈছে ষ্টাৰ ফ্ৰুট। কাটি দিলে তৰা তৰা ওলাই নহয়, সেইকাৰণে বোধহয় নামটো আহিছে, ষ্টাৰ ফ্ৰুট বুলি কয় কৰ্দৈ। আৰু থাকে মৌচুমী। মৌচুমী খাওঁ আমি সকলোৱে, মৌচুমীৰ জুচো খাওঁ। তো মৌচুমীৰ ইংলিছটো আমি জনাটো দৰকাৰ বুলি ভাবোঁ। হয়তো বহুতৰে অসুবিধা আছে এইটো শব্দ লৈ, মই কৈ দিছোঁ সেইকাৰণে। তো মৌচুমীক কোৱা হয় চুইট লাইম নাইবা চুইট লেমন। চুইট লাইম নাইবা চুইট লেমন বুলি কোৱা হয় মৌচুমীটো, এইটো মনত ৰাখিবা। আৰু বেল আৰু তেতেলী, মোৰ ঘৰত বেল আছে, সেইকাৰণে বেল, মই লিখি থাকোঁতে বেলটো দেখা পালোঁ, নাই পেলাই ভাবিছোঁ বেলটো আমি কৈ দিয়া হ'ল এবাৰ। তো বেলৰ ইংলিছটো হৈছে উড এপল। উড এপল। আৰু তেতেলীৰ ইংলিছটো হৈছে টেমাৰিণ্ড। টেমাৰিণ্ড মানে হৈছে তেতেলী। তেতেলীৰ কথা ক'লে বহুতৰ জিভাৰ পানী পৰে, মই জানো। যিয়ে নহওক, কিন্তু এইখিনিতে মই এটা কথা কওঁ, এই তেতেলী শব্দটো মই নিজেও নাজানিছিলোঁ এটা সময়ত দেই, যেতিয়া মই 25-26 বছৰীয়া ডেকা ল'ৰা আছিলোঁ, মই নাজানিছিলোঁ। তো এদিন মোৰ মনত আছে, মই কেনেকৈ শিকিছোঁ শব্দটো মই কৈ দিছোঁ। মই কলিকতাত এইটো বেণ্টিং ষ্ট্ৰীট নাইবা হ'ব পাৰে চেণ্ট্ৰেল এভিনিউ, কোনোবাখিনিত মই থিয় হৈ থাকোঁতে তাত এই ফলৰ দোকান কিছুমান আছিলে, আৰু তাত সেই ট্ৰেন্সপাৰেণ্ট কিছুমান পেকেটত তেতেলী দেখা পাইছিলোঁ। আৰু তাত লিখা আছিল কাষত চুইট টেমাৰিণ্ড। তেতিয়া মই ধৰি লৈছিলোঁ যে টেমাৰিণ্ড মানে এই হেৰিয়ে হ'ব, তেতেলীয়ে হ'ব। আৰু মই মনত ৰাখি লৈছিলোঁ। আৰু ঘৰত আহি যেতিয়া মই ডিক্সনেৰী খুলি চাইছিলোঁ, মই পাইছিলোঁ যে হয়, তেতেলী মানে ইংলিছত টেমাৰিণ্ড বুলিয়ে কয়। মই ক'বলৈ গৈছোঁ শিকাৰ আগ্ৰহ। মোৰ কিন্তু সেই শিকাৰ আগ্ৰহটো সৰুৰ পৰাই আছিলে, আজিও আছে। নজনা বস্তু এটা দেখিলে পটককৈ মই চাই লওঁ আৰু মনত ৰাখিবলৈ চেষ্টা কৰোঁ। তোমালোকৰ এই হেবিটটো কিন্তু গঢ়ি তুলিবা, তেতিয়া ইন দ্য লং ৰান বহুতখিনি বেনিফিটেড হ'ব পাৰিবা। আজিলৈ ভিডিঅ' সামৰিব লাগিব। ভালে থাকা, কুশলে থাকা, পুনৰ লগ পাম নেক্সট ভিডিঅ'ত। থেংক ইউ, বাই বাই।